2025ত হলনি হ'ব দলৰ কেপ্টেইন। IPLৰ 6টাকৈ টীমৰ হলনি হ'ব অধিনায়ক। লক্ষ্ণৌ, পঞ্জাৱ, ৰাজস্থান, বেংগালুৰু, গুজৰাট আৰু মুম্বাই লাভ কৰিব নতুন অধিনায়ক। কোন হ'ব এই 6টাকৈ দলৰ নতুন কেপ্টেইন? ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ আগন্তুক ছিজন আৰম্ভ হ'বলৈ এতিয়াও বহু সময় বাকী আছে, কিন্তু এতিয়াৰ পৰা এই সন্দৰ্ভত বিভিন্ন খবৰ ওলাইছে। IPL 2025ৰ পূৰ্বে এইবাৰ আগন্তুক ছিজনৰ বাবে মেগা নিলামৰ আয়োজন কৰা হৈছে। মেগা নিলামৰ পূৰ্বে 10টা দলেই নিজৰ খেলুৱৈৰ তালিকা প্ৰকাশ কৰিব লাগিব। ইফালে ছ'চিয়েল মিডিয়াত ডাঙৰ দাবী উত্থাপিত হৈ আছে। চৰ্চা চলিছে যে IPL 2025ত 6টা দলৰ অধিনায়ক সলনি হ'ব। ছ'চিয়েল মিডিয়াত চলি থকা চৰ্চা অনুসৰি IPL 2025ত 6টা দলৰ নতুন অধিনায়ক থাকিব। চৰ্চা অনুসৰি মুম্বাই ইণ্ডিয়ানছে হাৰ্দিক পাণ্ডিয়াৰ পৰা অধিনায়কত্ব লৈ পুনৰ কামাণ্ড ৰোহিত শৰ্মাৰ হাতত অৰ্পণ কৰিব। ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱেও পুনৰবাৰ বিৰাট কোহলিক RCBৰ নতুন অধিনায়ক হিচাপে নিযুক্তি দিব। লগতে কোৱা হৈছে যে লক্ষ্ণৌ ছুপাৰ জায়েণ্টছ, ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু, মুম্বাই ইণ্ডিয়ানছ, গুজৰাট টাইটানছ, পাঞ্জাব কিংছ আৰু ৰাজস্থান ৰয়েলছেও নতুন অধিনায়ক লাভ কৰিব। আনকি দাবী কৰা হৈছে যে মুম্বাইৰ কামাণ্ড ৰোহিত শৰ্মাৰ হাতলৈ যাব, বাংগালোৰৰ কামাণ্ড বিৰাট কোহলিৰ হাতলৈ যাব, ৰাজস্থানৰ কামাণ্ড জোচ বাটলাৰৰ হাতলৈ যাব, লক্ষ্ণৌ কামাণ্ড যাব কমল নুকুলাছ পুৰাণৰ হাতলৈ, আনহাতে গুজৰাট ৰচিদ খানৰ আৰু পাঞ্জাব কিংছৰ কামাণ্ড যাব নীতিশ ৰাণালৈ। অৱশ্যে এতিয়ালৈকে ফ্ৰেঞ্চাইজি বা IPL বা BCCIৰ পৰা কোনো আনুষ্ঠানিক তথ্য লাভ কৰা হোৱা নাই, গতিকে এই 6জন নতুন অধিনায়কৰ দাবী এতিয়াও সঁচা বুলি মানি ল'ব নোৱাৰি। ইয়াকে লৈ মাত্ৰ চৰ্চাহে চলি আছে ছ'চিয়েল মিডিয়াত। স্পৰ্ট ডেস্ক, কাৰেণ্ট ৰেণ্ট আছাম।